মূৰটো গৰম হবলে আকৌ কি হেপালে? চাৰি পাঁচটা কঁঠালৰ মুচি গছত নাই। হেই, কিনো এই সৰু সৰু কথাবিলাকত মূৰটো গৰম কৰি থাকে বাৰু আপুনি? কি কথা কোৱাহে? আৰা, গছত কঁঠাল নাই, তুমি কৈছা সৰু কথা? অ, সৰু কথাটো মাল নোকোনে নাখায়, মোনে মাল নাখায় বুলি ভাবিছে নেকি? ৰাতি কেতিয়াবা কেতিয়াবা ভৰি পাক খাই যায়, এনেকুৱা দৃশ্য দেখিছো, ভৰি পাক খাই পৰিলেও উঠিব নোৱাৰা হৈ যায়। মোনে ইমান মাল খায়, সেইবোৰ বাতি আছোন, মোক কেনেকুৱা লাগিছে কোৱা না, হেণ্ডচাম লাগিছে নে? হেণ্ডচাম অলপ ধুনীয়াকৈ ওলাইছ, ভাল কাপোৰ পিন্ধিছ, অৱশ্যে সাজিলে কাচিলে বান্দৰকো ধুনীয়া দেখি। ইউ যি কৰে কৰক, আই চে কৰা মানুহ কৰিলো, কোনে চে কৰি থাকে? জোতাযোৰ পলিচ কৰাব লাগিছিল, কাক পঠিয়াও? ছোৱালী চাবলৈ যোৱাৰ কথা, চিকচিকাই থাকিব লাগিবতো, কাক পঠিয়াও এতিয়া? দীপক, হে দীপক, দীপক, হে দীপক, ও ও না, কি হ'ল, কি হ'ল, তই নাজান নেকি মই আজি ছোৱালী চাবলৈ যাম বুলি? নাজানো নহয়। অ, তাৰমানে আপুনি মোক লগ ধৰিবলৈ আহিছে? এ, যাম যাম, আপুনি মোক লগ ধৰিব, মই নোযোৱাকৈ থাকিব পাৰোনে? এতিয়াই যাবনে? হয়নে? তাক মই ছোৱালী ঘৰলৈ লৈ যাম, তাৰপিছত মাক বাপেকে সোধক তোমালোকৰ ঘৰত কুকুৰ নাই নেকি? কুকুৰ নাই নেকি? কিয় সুধিব? অ দা, মই বুজি নাপালো। কিয় সুধিব মানে, কিছুমান মানুহক লগত লৈ গ'লেতো মানুহে ভাবিবই কুকুৰ নুপুহি বান্দৰ পুহিছো বুলি। তাৰমানে আপুনি মোক বান্দৰ বুলি কৈছে নি? ইমান অপমান মই সহ্য নকৰো, মই দীপক হয়, যোৰহাট মধ্য গৌমৰা হয়। অ, ঘটনাটো কোৱা নাই কঠালৰ দেউতাক এতিয়াও, কৈ দিওঁ নেকি? কঠাল, কি কঠাল, কাৰ কঠাল, মই এইবিলাকে কোনে জানো? ঐ, এদিন নহওঁতে ৰং সলালে, ঐ লক্ষণ সাক্ষী আছে, এতিয়াই লক্ষণক কৈ দিওঁ, দেউতাই ডিচিশ্যন দিব তোৰ। অ দা, এ মোৰ মানে ভুল হৈ গৈছিলে, মই মানে পাহৰিয়ে গৈছিলোঁ, নালাগে নালাগে। ঐ, এইবিলাক চতুৰালি মোৰ লগত নকৰিবি, কাম এটা কৰি দিব লাগে। ক'লে হয়, কি কাম, মই সাউতকে কৈ দিম নহয়। এই জোতাযোৰ পলিচ কৰি অকণমান জিলিকুৱাই আনিব লাগে। জোতা মই কি হয়, সন্মানত লাগিছে নেকি? চুৰ? এই দেউতাক যদি এতিয়াও কঁঠাল চুৰ বুলি কৈ দিওঁ নহয়, চুলি তুলি ঘূৰাই কাপোৰ চাপোৰ এটাও পিন্ধিবলৈ নিদি ইয়াতে চুৰ বুলি মাৰি যদি গোটেই অঞ্চল ঘূৰাই কেনেকুৱা লাগিব, সন্মান কেনি যাব? যাবি নে নাযাও? চাৰিটা কঁঠাল চুৰ কৰিয়ে মোৰ বাবে কাল হ'ল, হ'ব দিয়ক। জোতা কিন্তু একদম চিকচিকাই আহিব লাগিব। হ'ব, একেবাৰে আৰ চি লেখিয়া কৰি পেলাম, আৰ চি চাবই নালাগে, ইয়াতে মোক চাব পাৰিব। এ যা, পইচাটো দিয়ক। কি হ'ল? ভাল, ভগৱানে যে এনেকৈ ইউজ কৰি থাকিবৰ কাৰণে এটা মক্কেল দিলে মোক, ইয়াক মাজে মাজে মনত পেলাই থাকিব লাগিব, ই যে এটা চুৰ। আরে, তাদের হালত ই খারাপ হ্যাঁ, কা পরিশানি, কন ফোন কিয়া, সপ্লাই খারাপ হয়ে গেল মানু, ঠিক সে নম্বর দেখাই নেই। হ্যালো, কন, আরে তুমি জোর সে বলবে নাই, আওয়াজ রেখে মানু, কন, ও সদানন্দ ভাইয়া, হ্যাঁ হ্যাঁ, না ডিউটি না গেল, এ বদন মে দর্দ মানু, ও পের সে ফিসল কে গির গেল, কা বোলা, আরে আওয়াজ নেই আই, তনিক রোকো, আম করে শুনো, রোকো তনিক, আরে আরে কা পরিশানি হ্যাঁ, দর্দ পে পুরা হালত ই খারাপ হ্যাঁ, ফোন পে ভি চিল্লানা পড়তা হ্যাঁ, আ বাতিয়া যাও, হ্যাঁ আজ আজ নেই হোগা না, হালত খারাপ, কল আকল হো যাই, হ্যাঁ ওলালন ঠাকুর কো ভি সাথ লেকে আইও, ওই তো কীর্তন কা আসলি আদমি, হ্যাঁ হ্যাঁ ঠিক হ্যাঁ হো যাই, জয় রাম জি কি, ঠিক গেল বা, বহুত দিন সে কীর্তন নাই হুয়া না, লেকিন মালিক কা পারমিশন ভি লেনা হোগা, নাই তো গুসা হো জায়েগা, মালিক কো একবার পুছ লেনা আচ্ছা হোগা। আহ,
নমস্কার গুরু। আরে তো জুতারে মুক নমস্কার দিলি যে, গু মাই দিম। ও মোর সাকরিটো গলতো, হেখানে ভ্যালু লেস কই পেলালি। তেনে কই কিয় কইছে গুরু, মই ভুলতেহে আপোনাক তেনে কই নমস্কার দিলু। নমস্কার তেনেকে দিলি, এ ভরিত পিনা বস্তুটো যে হাতত পিনিলি কিয়? কথাটো কি কি কব, মোর উপায় নাই। এজু মুন্ডার জুতা রং গহি বলে পঠিয়া দিছে। কি মুন্ডার জুতা? সি সি সি, তোর নিজের জুতা নহয়। হ্যাঁ, লাজ শরম বোলা বস্তুটো নাই, তাই এইটো পর্যায়ার পালি গই। লোকর জুতা হাতত লৈ কিয় ফুরিছ তই? কি কইম, উপায় নাই, মই বাধ্য। বাধ্য? মোর শিষ্য হয়ে তই লোকর জুতা হাতত লবলগিয়া হয়েছে। এই মই মোর শিষ্যতরপরা তোক বহিষ্কার করলো। সি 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 সি, এ তোর অপমান নহ, মোরও অপমান। কাকতি ঘরের জুতা, ছি। ও গুরু, কি করিব, উপায় নাই আর। চুপ, মোক নেমাতিবি গুরু বলে, মোর শিষ্য বলে কবলে লাজ লাগে। লাজ কিবা মূল লগা নাই নাকি? ভুল কইছিল, তারে শাস্তি পাইছো। এ রসুন র, তই কি এনে ভুল করলি যে জুতার মালা হাতত লৈ ঘুরি ফুরিবলগিয়া হয়েছে? কঁঠাল চুৰ, চারিটা কঁঠাল চুৰ কৈছিলো, ধরা পড়ি গলো। সেই লক্ষণ কুকুরে মুন্ডাক কয় দিলে, এতিয়া মুন্ডার কথা যদি মই নামানো, মালিক খুড়াক কয় মোক ঘরের পৰা বাহির কৰি দিব। এ হারাম দাদা লক্ষণে মোকো দুঃখা দিছে। আচ্ছা, মুনে তোক জানিবা ঘরের পৰা উলিয়াই দিলেই তোর কি মান সন্মান উড়ি যাব? ঘরের পৰা বাহির কৰি দিলে মই কত থাকিম? ফুটপাথত থাকিবি, দরকার হলে দোকানের বারান্দাত থাকিবি। সেই বুলি তই এনেকুৱা কাম কৰিবি নে? হয় নে, ফুটপাথত? হ্যাঁ, হ্যাঁ, কবলৈ ভাল, নিজে থাকি দেখুৱাওক। এনেকুৱা সন্মান আকৌ ঘূৰাই পাম, কিন্তু ভাড়াঘৰ গলে ভাড়াঘৰ কত পাম? তই কিয় চিন্তা কৰিছ, নাথৰ ভাড়াঘৰ আছে নহয়। অ, সেইজনে ভাড়াঘৰ বনাম বনাম বুলি কেতিয়াবাৰ পৰা কৈ আছেচোন, আজিলৈকেতো ভাড়াঘৰ হৈ নুঠিলে। সেই হাতে মই ভাড়াঘৰ এৰি দিম। এই তহঁতৰ ডেকা ল'ৰাবিলাকৰ অকণো ধৈৰ্য নাই, ত্যাগ নাই, স্ট্ৰাগল নাই, সেইকাৰণে জীৱনত উন্নতি কৰিব পৰা নাই, সেইকাৰণে জোতা লৈ ঘূৰি ফুৰিছ নহয়। আপুনিয়ে ষ্ট্ৰাগল কৰি থাকক, মই ভাড়াঘৰ হেৰুৱাবলৈ নাই, অকল জোতা কিয়, প্ৰয়োজন হলে বহুত কিবা কিবি চাফা কৰি পেলাম। ঐ ঐ শিলু, তোক কিন্তু মোৰ শিষ্যতৰ পৰা একদম বাদ দি দিম দেই। এ নালাগে, নিজৰ অৱস্থাই তথৈ বচ, নিজৰ কথা চিন্তা কৰক। এ নিজে নাম কটা চিপাহীহে। কি তই মোক নাম কটা চিপাহী বুলি কলি? তই মোক নাম কটা চিপাহী বুলি কলি? তোক মই কি কৰ, তোক মই, তোক তোক মই। হে হব হব, নিজে প্রথমে কি করব সেইটো ডিসিশন লক। মই নিজে আপনার শিষ্যত্ব পদৰ পৰা ৰিজাইন দিলো, কথা কলাই আইছো। হি কি কথা কৈ গল, গুরু হেন মানুহটো, বাঘ হেন মানুহটো এনেকে কথা কৈ গল? যিটো লৰাই মোক এষাৰ মাত মতা নাছিল, আজি এনেকুৱা কথা কৈ গল? চাকৰিটো গল কাৰণে এনেকুৱা অৱস্থা কৰিছে নেকি? আরে চাকৰি গলেই জেনিবা, চাকৰি নথকা মানুহ কেনেকুৱা অপমান কৰিব নালাগে নহয়। বৰ লাজ পাইছো দেই। এইটো এতিয়ালৈকে নাপালেহি যে, ইয়াক জোতাযোৰ পলিচ কৰিবলৈ নিদিয়া হলে ভাল আছিলে। ইয়াৰ একো কাম নাই মানে, ই এটা হোপলেস, ই এটা ননচেন্স। কোন ননচেন্স? এ তোমাক কোৱা নাই, বাহিৰলৈ কি চাই আছো? আৰু হেৰি নহয়, ক'ৰবালৈ যোৱা নেকি? বাৱা, শুবলৈ ৰাতি হ'ল নহয়। এই ড্ৰেছ পিন্ধি শুবলৈ আৰু দিনক ৰাতি বুলি যে কৈছ, পাগলা হৈছ? নহ'লে কি বুলি ক'ম, সেইবোৰ বাদ দিয়া, মোক কেনেকুৱা লাগিছে সেইটো কোৱা, খালি ভৰিৰ ফালে নাচাবা। হা, তোক বেয়া লাগা নাই? আৰে ভাল লাগিছে না সেইটো কোৱা, প্ৰথম ছোৱালীজনীৰ লগত দেখা দেখি হ'ব না, ফাৰ্ষ্ট ইম্প্ৰেছন বুলি কথা এটা আছেতো। ফাৰ্ষ্ট ইম্প্ৰেছন? এই কিহৰ ফাৰ্ষ্ট ইম্প্ৰেছন, মই একো বুজি পোৱা নাই। তোমাৰ কিহে পালে দেউতা? কিয় ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰলৈ নাযাম নেকি ছোৱালী চাবলৈ? চোৱা, মই কিন্তু তোমাক ৰিকুৱেষ্ট কৰিছোঁ, মায়ে কোনো মতে এযোৰ কাপোৰ চইচ কৰি পিন্ধি ৰেডি হৈছে, মায়ে এতিয়া তোমাক সুধিবহি কেনেকুৱা লাগিছে, মোৰ নিচিনাকৈ বেয়া লাগিছে বুলি কৈ নিদিবা, মা জ্বলি পকি উঠিব। আচ্ছা আচ্ছা, ব্ৰহ্মণীহঁতৰ ঘৰলৈ যাওঁ নেকি? প্ৰগ্ৰেম কেঞ্চেল, তই গম নাপাৱ? কেঞ্চেল? তোমাক কোনে ক'লে? মাতো ওলাই ৰেডি, মই কাইলৈ যামগৈ, তুমি আৰু দেউতাই ইয়াতে থাকিবা, মই আৰু এনেকৈ সহ্য কৰি থাকিব নোৱাৰো।
কিয় অথনি ব্ৰহ্মণীয়ে আহি কৈ থৈ যোৱা নাই জানো? ছোৱালী বোলে আজি বিউটি পাৰ্লাৰলৈ যাব, মাক কিবা বজাৰলৈ যাব, সেইকাৰণে তহঁতক কাইলৈ মাতিছে। তোমাক যদি কৈ থৈ গৈছিলে তথাপিও যে আমি গম নাপাওঁ কিয়, মই তহঁতক কোৱা নাই নেকি? কি কোৱা নাই নেকি? গম পালে এনেকে ৰেডি হওঁ নেকি? মায়েতো আধা ঘণ্টা ধৰি খোপা ঠিক কৰিয়ে আছে। মই তহঁতক নকলো নেকি? হে ভগৱান, এতিয়া কি হব? কি হব নহয়, আত্মৰক্ষাৰ কাৰণে কি গোটোৱা গোটোৱা, মই মাক এতিয়াই কমগৈ। আই ৰচোন ৰ, মাৰক বেছিকৈ জেক নিদিবি, ভাবিব মোক যাবলৈ নিদিয়াৰ কাৰণে মই প্ৰতিশোধ লৈছো। ব্ৰহ্মণীহঁতে এটা প্ৰগ্ৰেম কৰি এনেকৈ হঠাতে কেঞ্চেল কিয় কৰিব লাগে? কিমান কষ্ট, কিমান আশা, বুজিছ? এই সমস্ত দোষ ব্ৰহ্মণী। হে ব্ৰহ্মণী আন্টিৰ গাত কি দোষ আছে? দোষ কৰিছা তুমি, ভুল কৰিছা তুমি। যাওঁ, মা যদি এতিয়া বাহিৰলৈ ওলাই আহে এইখনতো মহাভাৰত সৃষ্টি হ'ব নে কি? আহিছো। হে, এইটো কথা ক'বলৈনো মই পাহৰিব লাগেনে, নে মই ইচ্ছা কৰিয়ে পাহৰিলোঁ? নাই নাই, প্ৰতিৰক্ষা, ছেল্ফ ডিফেন্স, এওঁৰ লগত মই কিডাল ছেল্ফ ডিফেন্স কৰিম? কি কৰে যায়, ক'ৰবাত লুকাব লাগিব। ক'ত? হা, এই কাপোৰখনৰ তলতেই লুকাই থাকোঁ। দেউতা, শুয়ে আছা যে, গা বেয়া লাগি আছে নেকি? ৰহ অ দিবাকৰ, তই বাৰু মোৰ লগত এইবোৰ কি খেলা কৰিছ? হয়নে, গোটেই দেওবাৰৰ দিনটো তই মোক নোখোৱা নোবোৱাকৈ ক'ত ঘূৰি ফুৰিছিলি? ক'ত ঘূৰি ফুৰিছিলি মানে, তুমি মোক ঘূৰি ফুৰা বুলি ভাবিছা নেকি? তেনেহ'লে তই দেওবাৰৰ দিনটোত ক'লৈ গৈছিলি? মোৰ দেওবাৰেও ডিউটি থাকে, মই অফিচত নকৰোঁ নহয়, ৱৰ্কশ্বপতহে কৰোঁ। তেনেহ'লে মোৰ খোৱাৰ যোগাৰ কৰি থৈ নগ'লি কিয়? জাননে তই, দিনটো মই একো নোখোৱাকৈ আছো, তই আহিবি আহিবি বুলি মই বাট চাই থাকিলোঁ। আমাৰ এওঁ কি কৰি আছে? বিমলী, বিমলী, কি হ'ল? আৰু কিমান বাৰ কম, মোৰ নাম বিলি, বিমলী নহয়। হ'ব, সেইবোৰ বাদ দিয়া, তুমি দেউতাক একো এটা খাবলৈ দিয়া নাই। বেমাৰী মানুহটো কেনেকৈ নোখোৱাকৈ পেলাই থয় নেকি? ইফালে গাঁৱলীয়া বুলি ক'লে বেয়া পোৱা, আন এডুকেটেড বুলি ক'লে ইংলিছ মাৰি এডুকেটেড হ'বলৈ চেষ্টা কৰা, তোমাৰ কমন চেন্স বোলা বস্তু এটা নাই? ৰবা, তুমি যে মোক অথনিৰ পৰা গালি পাৰি আছা, মোৰ কথা শুনিবানে নাই? কি শুনিবলৈ আছে? হা, মই এতিয়া চাকৰি বাকৰি বাদ দি চবৰ কাৰণে ভাতৰ যোগান ধৰি থাকিব লাগে, অশান্তি আৰু ন? ফাদাৰ, সত্য কথাটো কৈ দিয়ক দেই, মই এখেতক গালি খাই থাকিব নোৱাৰোঁ। মই দিব খুজিছিলোঁ, মোৰ হাতেৰে নেখায়, গাঁৱলীয়া আন এডো নে কি মানুহৰ হাতেৰে বোলে নেখায়, একো নেখায়, মই আৰু এনেকৈ গালি খাই থাকিব নোৱাৰোঁ। মই কাইলৈ যামগৈ, তুমি আৰু দেউতাই ইয়াতে থাকিবা, মই আৰু এনেকৈ সহ্য কৰি থাকিব নোৱাৰোঁ। দেউতা, কিমান অশান্তি নিদিয়া, মুঠতে প্ৰতি স্বামীৰ স্বাভাৱিক ভয়, হাতেৰে একো নকৰে কিন্তু মুখেৰে যেতিয়া চলে, ঠাই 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 ঠাই, যেন AK-47ৰে গুলি চৈধ্য পুৰুষ উজাৰি দিব। কুছ সমঝ মে আইল ন, কুছ অভি সমঝ মে না আইল বানু। শুন, 15-20 দিনৰ পিছততো তই তোৰ পৰিবাৰক লগ পাবি,
তেতিয়া এইবোৰ কথাৰ অৰ্থ বুজি পাবি। আৰু কিবা কবি নেকি? তইতো মোৰ লগত লুকা ভাকু খেলিব অহা নাই। ইমান ডাঙৰ ভুল কৰিলোঁ মই, এওঁতো আজি মোক শেষ পৰ্যায়লৈ লৈ যাব। ইতিমধ্যে মুনে চাগে এই বাৰ্তা মাকক প্ৰেৰণ কৰিলেই, তাৰ পিছৰখিনি ভাবিবলৈ মোৰ ভয় লাগিছে। এই কিবা ক'ব লগা আছে যদি ক। হোৱা মালিক, কাহুৱা চাহুৱা বাদ দে, আচল কথা ক। মতলব কাহুৱা কাল হি হা কীৰ্তন হ'গা হে? মৰ্তন? কি মৰ্তন হ'ব? আৰে মৰ্তন নহি না হে, কীৰ্তন হোৱা, ভগৱান কা নাম হ'গা, পাৰমিশ্যন লেনা হে না। এই কীৰ্তন কৰ, চিৰ্তন কৰ, যি কৰ কৰিবি, মুঠতে কীৰ্তন কৰি কৰি তোৰ ভগৱান কবি মোক যেন এই বিপদৰ পৰা ৰক্ষা কৰে। হা মালিক, কিয় নাই, ঠিক হে মালিক, চলতে হে হম। জয় হনুমান জ্ঞান গো সাগৰ। এতিয়া মোক গোটেই ঘৰটো বিচাৰিব, প্ৰথমতে ড্ৰয়িং ৰুমত চাব, তাত নাপাই ইয়ালৈ আহিব, ইয়াত আহি আত্মঘাতী বোমা ফুটাই দিব, মোৰ দেহাটো ছিন্ন বিচ্ছিন্ন হৈ যাব। এইফালে লুকাও ৰ। দেউতাৰ কাৰণে তোমাৰ ইমান চিন্তা, অথচ ফেপেৰি পাতি থাকা কিয়? ফেপেৰি আই পাতো নেকি? ফাদাৰেহে অনবৰতে ফাইট ফাইট কৰি থাকে। খঙত সিদ্ধান্ত নলবাচোন, প্ৰকৃত কথাবোৰ বুজিবলৈ চেষ্টা কৰা। আচলতে মই বা দেউতা ঘৰখনৰ পৰা আঁতৰি গ'লেই ঘৰখনৰ সমস্যা সমাধান হৈ যাব। কিহৰ সমস্যা সমাধান হ'ব? তুমি যেনিবা গলাই, তাৰপিছত কি হ'ব? দেউতাৰ ভাত পানী খোৱা বোৱা চিন্তা মই কৰিব লাগিবনে নাই? মই কেতিয়া সময় পাম? আৰে মই বাৰু থাকিলোৱেই, মোৰ হাতেৰে যে নেখায় মই কি কৰিম? সেইকাৰণে ভাবিছো মই কেইদিনমানৰ কাৰণে আঁতৰি যাম। এটা কাম কৰোঁ নেকি, দেউতাক সেই বিদ্যা নিবাস নেকি বুঢ়া মানুহবোৰ যে থাকে তাতে থাকিবলৈ দিওঁ নেকি? সেইটোনো কি বস্তু? কি বস্তু মানে অল্ড এজ হোম বুলি কয়। অল্ড এজ হোম মানে পুৰণা বয়স ঘৰ, মানে নতুন ঘৰ নাই নেকি? দেউতা ভঙা চিঙা ঘৰত কেনেকৈ থাকিব? নহয় অ', এই ল'ৰা ছোৱালী এৰি দিয়া বুঢ়া বুঢ়ীবোৰ তাতে থাকে, চোৱা চিতাৰ কাৰণে বেলেগ মানুহ থাকে। এহ নেলাগে, চোৱা চিতা বা কি কৰে, দেউতাই কষ্টহে পাব নেকি? দেউতাৰ কাৰণে তোমাৰ ইমান চিন্তা, অথচ ফেপেৰি পাতি থাকা কিয়? ফেপেৰি আই পাতো নেকি? ফাদাৰেহে অনবৰতে ফাইট ফাইট কৰি থাকে। হ'ব দিয়া, আই মাৰ ঘৰলৈ যাম, চব সমস্যা শেষ। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফেসমল, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, মেগি টু মিনিট নুডলস, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক আর টিভিএস জুপিটার, জাদা কা ফায়দা।